পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰজি এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এইটো এনেকৈ লৈ ইয়াতে মই 10টা চেন বনাই দি দিম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এইটো এনেকৈ 10টা চেন বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেনটোত এনেকৈ জইন কৰি দি দিম। ইয়াতে জইন কৰি ইয়াতে আকৌ 4টা চেন বনাই এনেকৈ দুবাৰ দি ইয়াতে এনেকৈ দি দিম। এনেকৈ দি ইয়াতে মই 3বাৰ এনেকৈ চেন বনাই লৈ আকৌ এনেকৈ দি ইয়াতে এনেকৈ বনাই দিম। ইয়াতে আকৌ এনেকৈ বনাই লৈ ইয়াতে আকৌ 3টা চেন বনাই লৈ এনেকৈ দি ইয়াতে আকৌ এনেকৈ বনাই দিম। ঠিক এনেকৈ মই ইয়াতে এই ৰাউণ্ডটো এনেকৈ সম্পূৰ্ণ কৰি ল'ম। এনেকৈ ইয়াতে প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে আকৌ 4টা চেন বনাই এনেকৈ ইয়াতে 4টা চেন বনাই লৈ ইয়াতে এনেকৈ দি ইয়াৰে মাজত এইটোৰ মাজত মই ইয়াতে এনেকৈ দি দিম। এনেকৈ দি ইয়াতে আকৌ ইয়াতে এনেকৈ 4টা চেন বনাই লৈ ইয়াৰে এইটোৰ মাজত এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। আকৌ ইয়াতে এনেকৈ 4টা চেন বনাই এনেকৈ লৈ ইয়াতে আকৌ এইটোৰ মাজত এনেকৈ দি দিলোঁ। এনেকৈ ঠিক এইটোৰ দৰে এতিয়া আকৌ ইয়াতে এনেকৈ 4টা চেন বনাই ইয়াতে এনেকৈ 4টা চেন বনাই লৈ এইটোৰ মাজত এনেকৈ জইন কৰি দি দিম। এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া ইয়াতে আকৌ 4টা চেন বনাম। এনেকৈয়ে এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। ঠিক এই দুটা বনোৱাৰ দৰে মই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া ইয়াৰে মাজৰ এই ডিজাইনটো বনাই দেখুৱাম। ইয়াতে এনেকৈ লৈ এইটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে এনেকৈ লৈ এইটো ইয়াতে এনেকৈ এইটোৰ মাজেৰে এইটোত এনেকৈ দি ইয়াতে মই 3টা চেন বনাই দিম। এনেকৈ 3টা চেন বনাই দি ইয়াতে এবাৰ এনেকৈ দিম। দি ইয়াতে যিটোৰ পৰা আৰম্ভ কৰিছোঁ তাতে এইটোত এনেকৈ দি দিলোঁ। আকৌ এবাৰ এনেকৈ লৈ ইয়াৰে ছাইডৰটোত এইটোত এনেকৈ দিম। এইটোত প্ৰতিটোতে এনেকৈ দুবাৰকৈ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। এনেকৈ দি ইয়াতে দুবাৰ এতিয়া প্ৰতিটোতে এনেকৈ দুবাৰকৈ দি এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি ল'ম। এতিয়া ইয়াতে দুবাৰ দি দিলে এই ৰাউণ্ডটো সম্পূৰ্ণ হৈ যাব। এনেকৈ লৈ ইয়াতে
এইটোত আকৌ এবাৰ দি দিলোঁ। এনেকৈ প্ৰতিটোতে দুবাৰকৈ দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈ ইয়াতে প্ৰথম বনোৱা এইটোত এনেকৈ জইন কৰি দি দিলোঁ। এনেকৈ জইন কৰি দি ইয়াতে এনেকৈ জইন কৰি ইয়াতে এইটো অকণমান দীঘলকৈ লৈ ইয়াতে এইটো এনেকৈ কাটি দি দিলোঁ। এতিয়া এইটো মই এনেকৈ লৈ ইয়াতে মই এনেকৈ দি ইয়াতে এইটো সূতাৰ এইটো এইফালে দি দিলোঁ। এনেকৈ লৈ ইয়াতে এইটো তেনেকৈ দি দিলোঁ। আকৌ ইয়াতে ইয়াৰে মাজতে এনেকৈ দি দিলোঁ। এতিয়া এনেকৈ দি ইয়াতে এই মাজৰ এই ডিজাইনটো এনেকৈয়ে হৈ যায়। এতিয়া চাওকচোন ইমান মৰম লগা হৈ যায়। এতিয়া ইয়াতে মই এইটো ঊলটো এনেকৈ তলৰ ফালে এনেকৈ দি দিলোঁ। এতিয়া এনেকৈ দি এই ডিজাইনটো মই এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। এতিয়া মই এই ডিজাইনটো ইয়াতে এনেকৈ 4টা বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিছোঁ। ইয়াতে এনেকৈ জইন কৰি এই ডিজাইনটো এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। আৰু এইটো তলৰটো ইয়াতে মই এইটো মণি বনাই এইটো ঊলেৰে মণি বনাই ইয়াতে এনেকৈ দি ইয়াতে এইটো এনেকৈ দি দিছোঁ। এইটো বনাব নাজানিলে মই আগৰ ভিডিঅ'ত এইটো কেনেকৈ বনাইছোঁ এইটো দেখুওৱা আছে। এই ডিজাইনটো মই এনেকৈ সম্পূৰ্ণ কৰিছোঁ। এইটো ভাল লগাৰ কাৰণে আপোনালোকক দেখুৱালোঁ। পুনৰ এটি নতুন ভিডিঅ'লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।